লাইন আগবাইছে। অমৃতসর পাওয়ার্ড বাই CHHJEM প্রতিটো ঢালাইৰ প্ৰাণ। ডিমা হাসাৰ শ্বাস ৰুদ্ধকৰ অপহৰণ নাটকৰ জবনিকা অপহৰণৰ 48 ঘণ্টাৰ পিছত মুকলি প্ৰসেনজিৎ নাইডিঙক UDLA গুটে অপহৰণ কৰাৰ সন্দেহ ঘৰুৱা কণ্ডলৰ বাবে নিজে অপহৰণৰ নাটক ৰচিছিল প্ৰসেনজিতে মেৰ প্ৰথম সপ্তাহতে ঘোষণা হ'ব উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল নিউজ 18ৰ আছুতীয়া সাক্ষাৎকাৰত এই ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ৰণোজ বেগুৱে এইবাৰ 45 দিনৰ ভিতৰতে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰে অভিলেখ ৰচিলে সেবাই ঘোষণা হল অন্তিমটো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল পূৰ্বৰ 10টা শীৰ্ষস্থানৰ পৰিৱৰ্তে এইবাৰ 5টা শীৰ্ষস্থান ঘোষণা সেবাৰ যোৰহাট মাজুলী বিশ্বনাথ চাৰিআলি বৰপেটাৰ নগাঁৱৰ পৰা আছে প্ৰথম 5টা শীৰ্ষস্থান শীৰ্ষস্থান প্ৰাপ্ত বিদ্যালয়সমূহত বিৰাজ কৰিছে আনন্দমুখৰ পৰিৱেশ সেবাই ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান লাভ কৰিছে যোৰহাটৰ অনুৰাগ দলৈ দ্বিতীয় স্থানত বিশ্বনাথ চাৰিআলিৰ ঝৰ্ণা শইকীয়া তৃতীয় স্থান দখল কৰিছে মাজুলীৰ মানস প্ৰতিম শইকীয়াই বৰপেটাৰ বেদান্ত চৌধুৰী আৰু নগাঁৱৰ দেৱাশ্ৰী কাশ্যপে HSLC ফলাফলত সর্বাধিক উত্তীর্ণ হারত জিলিকিল তিনিখন জিলা উত্তীর্ণ হারত 91.2% প্রথম স্থান চিরাং জিলা 88.1% দ্বিতীয় স্থানত নলবাৰী আৰু 86.9% উত্তীর্ণরে তৃতীয় স্থানত বাক্সা জিলা উত্তীর্ণর ক্ষেত্রত সর্বনিম্ন স্থানত ওদালগুড়ি জিলা বৰাকৈ নিৰ্বাচনী প্ৰচাৰ চলাই পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত কোনো জাতিৰ ওপৰত অত্যাচাৰ হোৱা নাই বুলি মমতাক প্ৰত্যুত্তৰ ডক্টৰ শৰ্মাৰ ছমাহৰ ভিতৰত বঙালী হিন্দুৰ দ্বি ভোটাৰ নাগৰিকত্ব ন্যায়াধীকৰণৰ সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৰাকৈত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ ঢলাই বৰখলাৰ নিৰ্বাচনী সভাত বিৰোধীক তোলা ধুনা দি মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতিৰ বন্যা কিছু সময়ৰ পিছতে পাথৰকান্দি আৰু উত্তৰ কৰিমগঞ্জৰ জনসভা সন্ধিয়া হাইলাকান্দিত ৰোড শ্ব'ৰ অংশ ল'ব মুখ্যমন্ত্ৰীয়ে মণিপুৰ ভোট কেন্দ্ৰত হিংসাত্মক ঘটনাৰে জড়িত 3 দুৰ্বৃত্তক গ্ৰেপ্তাৰ 3 দুৰ্বৃত্তৰ পৰা নগদ ধন সহ পিষ্টল আৰু গুলী বাৰুদ জব্দ আৰক্ষীৰ শুকুৰবাৰে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ত কেইবাটাও ভোট কেন্দ্ৰত সংঘটিত হৈছিল অপ্ৰীতিকৰ পৰিস্থিতি দুৰ্বৃত্তক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে কৰিছিল গুলীচালনা প্ৰথম পৰ্যায়ৰ যোৰহাটৰ পিছত এইবাৰ বিজেপিৰ টাৰ্গেট নগাঁও যোৰহাটৰ পিছত মন্ত্ৰী পীয়ুষ হাজৰিকাক এইবাৰ নগাঁৱৰ দায়িত্ব নগাঁৱত বাহৰপতি ধাৰাবাহিক প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীৰ বিশ্বাসভাজন মন্ত্ৰী পীয়ুষ হাজৰিকা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পিছতে 5টা সমষ্টিতে বিজেপিৰ প্ৰাৰ্থী জয়লাভ কৰাৰ দাবী ভৱেশ কলিতাৰ এইবাৰ বিৰোধীবিহীন নিৰ্বাচন অনুষ্ঠিত হোৱা বুলি দাবী বিজেপিৰ ৰাজ্যিক সভাপতিজনৰ ভোটাৰ ৰাইজ বিজেপি দলৰ হৈ ধন্যবাদ জনালে সভাপতি ভৱেশ কলিতাই নমস্কাৰ আৰম্ভ কৰিছো বিয়লিৰ খবৰ ষ্টুডিঅ'ত মৰস্মিতা শ্বাসৰোধকৰ অপহৰণৰ নাটকৰ জবনিকা পৰিছে অপহৃত প্ৰসেনজিৎ নাইডিঙক মুকলি কৰি দিয়া হ'ল অপহৰণৰ 48 ঘণ্টাৰ পিছত মুকলি কৰা হ'ল প্ৰসেনজিৎ নাইডিঙক UDLA গোটে অপহৰণ কৰিছিল প্ৰসেনজিৎ নাইডিঙক প্ৰসেনজিৎ NCHAC EM মঞ্জিৎ নাইডিঙৰ কনিষ্ঠ ভাতৃ আৰু লামডিং সংৰক্ষিত বনাঞ্চলত এৰি দিছে UDLA গোটে ঠাই জোৱাৰীৰ পৰা অপহৰণ কৰা হৈছিল প্ৰসেনজিৎ নাইডিঙক নিজে অপহৰণৰ নাটক ৰচি 17 এপ্ৰিলৰ নিশা ঘৰৰ পৰা ডিমাপুৰ অভিমুখে ৰাওনা হৈছিল প্ৰসেনজিৎ নাইডিং পুনৰবাৰ জনাইছোঁ যে অপহৃত প্ৰসেনজিৎ নাইডিঙক ইতিমধ্যে মুকলি কৰি দিয়া হৈছে 48 ঘণ্টাৰ পিছত মুকলি কৰি দিয়া হ'ল প্ৰসেনজিৎ নাইডিঙক UDLA গোটেই অপহৰণ কৰিছিল প্ৰসেনজিৎ নাইডিঙক আৰু প্ৰসেনজিৎ নাইডিঙক অপহৰণৰ কৰাৰ 48 ঘণ্টাৰ পিছতে মুকলি কৰি দিয়া হৈছে আৰু যিখন নাটক আছিল সেই নাটকৰ জবনিকা পৰিছে লামডিং সংৰক্ষিত বনাঞ্চলত এৰি দিছে UDLA গোটে ঠাই জোৱাৰীৰ পৰা অপহৰণ কৰা হৈছিল প্ৰসেনজিৎ নাইডিঙক নিজে অপহৰণৰ নাটক ৰচি 17 এপ্ৰিলৰ নিশা ঘৰৰ পৰা ডিমাপুৰ অভিমুখে ৰাওনা হৈছিল প্ৰসেনজিৎ নাইডিং कल शाम कल यानी 19 तारीख को रात में 8 बजे के आसपास खबर मिला कि वो लड़का निकल के आ गया और वो लामडिंग में है तो जैसे ही वो हमको खबर मिला वो अपने भाई को फ़ोन किया था फिर वहाँ से हम लोग को खबर मिला हम लोग इमीडिएटली मंदरदीसा IC को बोले उसको रिकवर करने के लिए उसको वहाँ से लामडिंग एरिया से जो लामडिंग से मंदरदीसा जो रास्ता आता है वहाँ से उसको वो सेफली ला करके हाफलोंग में लाया लोगों को आशंका हो रहा था या लग रहा था कि कोई आर्म्ड ग्रुप आ करके उसको घर में बंदूक दिखा करके और घर से उठा करके लेके चला गया इस प्रकार का कोई घटना है नहीं तो एक्चुअली वो लड़का खुद ही अपना स्टोरी बताया कि क्या है एक्चुअल बात तो ऐसा है कि उस लड़के का कुछ पर्सनल प्रॉब्लम था और उस पर्सनल प्रॉब्लम के चलते वो यहाँ पे अपने घर में दीमा हसाओं में नहीं रहना चाह रहा था
और वो कहीं यहाँ से दूर जाना चाह रहा था। तो उसके चलते उसका एक और दोस्त है जिसका नाम है सातिलजीत नाइडिंग, जो गुंजुम का लड़का है, उसको सातिल करके बोलता है। तो ये दोनों, और ये जो सातिलजीत नाइडिंग है, इसका वहाँ पे एक्सो करके जो है उसके साथ उसका कुछ लिंक है, उसके साथ उसका एसोसिएशन है। तो ये दोनों यहाँ पे लड़का, ये प्रोसेनजीत नाइडिंग जो मिसिंग हुआ था और सातिलजीत, ये दोनों प्लान बनाया कि हम लोग इस तरीके का एक करते हैं कि एक फेक एबडक्शन या किडनैपिंग करते हैं, ताकि जो भी मेरा पर्सनल प्रेशर है या जो भी मेरा प्रॉब्लम है उससे हम बच करके वहाँ पे रह पाएँ और लोगों को मेरे प्रति सहानुभूति हो, या एटलीस्ट हम थोड़ा दूर रह पाएँ इससे कुछ दिनों के लिए। গহপুৰৰ ডুবিয়াত বাছ দুৰ্ঘটনা, যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হ'ল এজন লোক। লখিমপুৰ অভিমুখী আছিল বাছখন। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আহতসকলক গহপুৰৰ শ্বহীদ কনকলতা বৰুৱা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। আমাৰ জনাইছোঁ, গহপুৰৰ ডুবিয়াত এখন বাছ দুৰ্ঘটনাত পতিত হৈছে। যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত গুৰুতৰভাৱে এজন আহত হয়। লখিমপুৰ অভিমুখী আছিল এখন বাছ। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আহতসকলক গহপুৰৰ শ্বহীদ কনকলতা বৰুৱা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে। গহপুৰৰ ডুবিয়াত এনেদৰে এখন যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত এগৰাকী আহত হৈছে। আৰু ইতিমধ্যে লখিমপুৰ অভিমুখী আছিলে বাছখন, আমি দেখুৱাইছোঁ যে এক ভয়ংকৰ দুৰ্ঘটনা। আৰু ততাতৈয়াকৈ আহতসকলক আৰক্ষীয়ে চিকিৎসালয়ত ভৰ্তি কৰাইছে। এখন যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষত এই দুৰ্ঘটনাটি সংঘটিত হৈছে। লগতো মানে ট্ৰাকখনে পাছফালৰ পৰা মানে আল্ট্ৰাখনক মানে খুন্দা মাৰি দিয়া ট্ৰাকখন অলপ আগত মানে সেইখন চাইড হৈ গৈছে, আৰু এইখন ইয়াতে চাইড হৈ গৈছে, এইখন ইয়াত অকণমান হেৰি হৈছে। এইখন পাল্টি মানে পাল্টি নামাৰিলে, পাল্টি মৰাহেঁতেন মানে আপোনাৰ বহুতকেইজন মানে ইয়াত মানে নিহত হ'লহেঁতেন, মানে ভগৱানে মানে অলপ মানে এইটো অলপ ৰক্ষা কৰিছে। মৰাকত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাৰাথান নিৰ্বাচনী প্ৰচাৰ। চাৰিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈছে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে ধলাই আৰু বৰখলাৰ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'লে মুখ্যমন্ত্ৰীয়ে। পাথাৰকান্দি আৰু উত্তৰ কৰিমগঞ্জতো মুখ্যমন্ত্ৰীয়ে চলালে নিৰ্বাচনী প্ৰচাৰ। সন্ধিয়া হাইলাকান্দিত ৰোড শ্ব'তো অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। একেটা দিনাই বৰাক উপত্যকাত চাৰিখনকৈ জনসভা আৰু ৰোড শ্ব'ত ভাগ লৈ পৰিমল শুক্লবৈদ্য আৰু কৃপানাথ মাল্লাৰ হৈ প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীয়ে। আজি আপোনালোকে জানে যে আমাৰ লোকসভা ইলেকশ্যনত যদি আমি বিজেপিক ভোট দিওঁ, প্ৰধানমন্ত্ৰী মোদী হবে, ঠিক আছে? আমি সকলোৱে লগ লাগি মোদীজীক আমি প্ৰধানমন্ত্ৰী পাতিব লাগিব। আপোনালোক সকলোৱে জানে যে আমাৰ যেতিয়া কোভিড হৈছিলে, মোদীজী আমাক ভেকচিন দিছিলে, যেতিয়া আমাক লকডাউন হৈছিলে, মোদীজীয়ে আমাক বিনামূলীয়াকৈ চাউল দিছিলে, মোদীজীয়ে আমাক উজ্বলা গেছ দিছে, আৰু মোদীজীয়ে আমাক আয়ুষ্মান ভাৰতৰ কাৰ্ড দিছে। কাৰ্ড লৈ গৈ আমি মেডিকেলত 5 লাখ টকালৈকে আমি বিনামূলীয়াকৈ ট্ৰিটমেণ্ট কৰিব পাৰোঁ। শ্ৰদ্ধা ৰাইজ, চৰকাৰ অহাৰ সময় আমি সবাইকে বলছিলাম কি বিজেপিৰ চৰকাৰ প্ৰতিষ্ঠা হোৱাৰ পৰে আমি আসামে 1 লক্ষ যুবক যুবতীকে ছেলে মেয়েকে চাকরি দিয়ার ব্যবস্থা করবেন। তা সময় লোক আমাকে অবিশ্বাস করছিলাম যে কি রকম সম্ভব হবে 1 লাখ চাকরি দিয়া। কিন্তু আজি আমি আপনাকে বলতে চাই কি 3 সালের ভিতরে আমি 1 লক্ষ সরকারি চাকরি দিয়ার কাজ আমি কমপ্লিট করে দিয়েছি। এক সময় ছিলাম আসামে চাকরির জন্য
টাকা দিয়ার প্রয়োজন ছিলাম, দালালেকে ঘোষ দিলে চাকরি হব না তো চাকরি হবে না। কিন্তু এতিয়া আমার অসমত চাকরির কারণে আমি দালালক পয়সা দিব নালাগে, আমি বিনা পয়সাত সরকারি চাকরি আমি পাব পারু। আজি আমি আবার আপনারাকে জানাইতে চান কি এই ইলেকশনের পরে আমি ছেলে মেয়ের জন্য আবার 50,000 চাকরি দিয়ার ব্যবস্থা করবেন। 50,000 নতুন চাকরি হবে, কতটা হবে? 50,000 জুলাই মাসে পুলিশের ইন্টারভিউ হবে, আগস্ট সেপ্টেম্বর মাসে থার্ড গ্রেড ফোর্থ গ্রেডের ইন্টারভিউ হবে, এপিএসসির ইন্টারভিউ হবে ম্যাজিস্ট্রেট পুলিশের জন্য, আর এইরকম 2024 সালের ভিতরে আমি নতুন 50,000 চাকরি দিয়ার ব্যবস্থা করবেন। আপনারা অরুণোদয়ের কথা শুনছেন? কার কার বাড়িতে অরুণোদয় আছে? আরে নাইটা ছড়ে দেন, কার কার বাড়িতে অরুণোদয় আছে? অরুণোদয় কার কার ঘরত আছে? লড়াবিলাক হাত ডাঙ, এটা মাইকী মানুষের কথা। কার কার ঘরত অরুণোদয় আছে? আছে। আর কার কার ঘরত অরুণোদয় নাই? আরে লড়া মানুষের তো অরুণোদয় না থাকে। কোন কোন মহিলার ঘরত অরুণোদয় নাই? এতিয়া আপনালোকে শুনি ভাল পাব যে ইলেকশনের পিছত আমার সরকারে সবর ঘরে ঘরে বাড়ি বাড়ি আমি অরুণোদয় দিয়ার ব্যবস্থা করবেন। ঢলাৰ নির্বাচনী সভাত ভাগ লৈ মুখ্যমন্ত্রী কলে ছমাহর ভিতর সমাধান হব বঙ্গালী হিন্দুর নাগরিকত্বর সমস্যা। নাগরিকতার ডি ভোটার ন্যায়াধীকরণের সমস্যা সমাধানের প্রতিশ্রুতি আগবাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। বঙ্গর মুখ্যমন্ত্রী মমতা ব্যানার্জিয়ে শিলচরত নির্বাচনী প্রচার চলাই করা মন্তব্যর প্রত্যুত্তর দিলে মুখ্যমন্ত্রী ডক্টর শর্মায়। কোনো জাতির উপর অত্যাচার হওয়া নাই বলে মমতাক প্রত্যুত্তর ডক্টর শর্মা। হামারা ইহা মমতা ব্যানার্জি আয়া থা, মমতা ব্যানার্জি নে বোলা কি বেঙ্গলি হিন্দু কা হ্যারেসমেন্ট হো রহা হ্যায়, হামারা আসাম মে কোই কিসি কা হ্যারেসমেন্ট নেই হোতা হ্যায়। হিন্দু মুসলমান টি ট্রাইব বেঙ্গলি আসামিয়া সব লোক খুশি সে রহতা হ্যায়। লেকিন মে আপ লোগোঁ কো বোলনা চাহতা হুঁ জো বেঙ্গলি হিন্দু কা সিটিজেনশিপ কা ইস্যু, ট্রিবুনেল কা ইস্যু, ডি ভোটার কা ইস্যু, ইয়ে সারা সমস্যা হাম ছে মহিনা কা অন্দর পুরা আপ লোগোঁ কো সমাধান কর দুঙ্গা। সিপাঝর নাচি বাগে গীত গায় নির্বাচনী প্রচারত ব্যস্ত হল আঙুলতা ডেকা। বিজেপির প্রার্থী দিলীপ শইকীয়ার হয়ে নির্বাচনী প্রচার চলাইছে আঙুলতায়। প্রথম পর্যায়ের নির্বাচনের সমাপ্তির পিছতেই দ্বিতীয় পর্যায়ের নির্বাচনের ব্যাপক প্রচার অভিযান চলাইছে সিপাঝর সমষ্টিত। গাঁয়ে গাঁয়ে দরং ওদালগুড়ি সমষ্টির বিজেপি প্রার্থী দিলীপ শইকীয়ার হয়ে চলালে নির্বাচনী প্রচার। বিজেপির মহিলা মর্চায় প্রচার চলাইছে দিলীপ শইকীয়ার হয়ে। বহুদিনের পিছত পুনের সক্রিয় রূপত সিপাঝর দেখা গেছে বিজেপির প্রাক্তন মহিলা মর্চার সভানেত্রী আঙুলতা। হে রাইজর পদূলিত কত কি যে আসনি, মুখতে হাহি বিরিঙায়ই গোবিন্দাই রাম। হে ঘরে ঘরে বিজুলি উজালা আসনি, ধন্য মহিলা শকতি মোদি জিন্দাবাদ। হে অরুণোদয় আসনি লাখপতি বাহিদেউ,
মহিলার মন উজ্জ্বলায় ওই মামা জিন্দাবাদ, হে পর্বতে পর্বতে বগাব পারু মই, পর্বতে পর্বতে বগাব পারু মই, লতানু বগাবলৈ লতানু বগাবলৈ টান। হে কংগ্রেসে করেছিল সীমাহীন দুর্নীতি, কংগ্রেসে করেছিল সীমাহীন দুর্নীতি, নকরিলে উন্নয়নর নকরিলে উন্নয়নর কাম। হে সমষ্টি সমষ্টি এতিয়াহে উন্নতি, সমষ্টি সমষ্টি এতিয়াহে উন্নতি, বিজেপিরে জয় গান বিজেপিরে জয় গান গাম। হে বিকাশ আর প্রগতি বিকাশ আর প্রগতি মোদীজির গ্যারান্টি, বিকাশ আর প্রগতি মোদীজির গ্যারান্টি, বিজেপিরে জয় গান গাম। মই যোৱা পৰহিৰ পৰা নিৰ্বাচনী কাৰ্যসূচীসমূহত অংশগ্ৰহণ কৰিছোঁ আৰু পানেৰীত আৰম্ভ কৰিছিলোঁ। তাতে যিসকল বা তাৰে আগেও আগতো উজনি অসমৰ যিবিলাক প্ৰচাৰ কাৰ্যসূচীবিলাক আমি স্বচক্ষুই নহ'লেও আমি ছ'চিয়েল মিডিয়াতে হওক বা আপোনালোকৰ মাধ্যমেদি দেখি আছোঁ, সকলোতে দেখা পাইছোঁ যে অগণন মানুহে ওলাই আহিছে আৰু স্বাভাৱিকতে সকলোৰে মনত এটা কথাই আহি আছে যে ভাৰতৰ প্ৰধানমন্ত্ৰীৰূপে তৃতীয়বাৰৰ কাৰণে মোদী ডাঙৰীয়াদেৱকে উদ্দিষ্ট কৰিব লাগে। গতিকে দৰং ওদালগুৰিত মই আজিৰ পৰা আৰম্ভ কৰিছোঁ ইয়াতে, আৰু ইয়াতেও আপোনালোকে দেখা পাইছে যে ঘৰৰ যাক আমি মূল শক্তি বুলি কওঁ মহিলা, মহিলাৰ সংখ্যাই সৰহভাগ মিটিংসমূহত ভৰি থাকে, জ্যেষ্ঠসকল থাকে, যুৱ প্ৰজন্মসকল থকা দেখিছোঁ। গতিকে মই ভাবোঁ যে এই মিটিং সফল মানে কি বুজায়, যে সকলোৱে বিজেপিমুখী হৈ আছে আৰু 26 তাৰিখে আমাৰ সন্মানীয় প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াদেৱক পদুম ফুলৰ চিহ্নতে ভোট দি তেখেতক পুনৰবাৰ দিল্লীলৈ পঠিয়াব। ধলাইত অনুষ্ঠিত হ'ব উপনিৰ্বাচন, পৰিমল শুক্লবৈদ্য সাংসদ হ'লে ধলাইত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। ধলাইত মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ চলাই এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। লগতে ধলাইবাসীক উপনিৰ্বাচনৰ বাবে সাজু হৈ থাকিবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এটাতো পৰিমল দা MP হোৱাৰ পৰে ধলাই আবার ইলেকশ্যন হবে MLA বানানোর জন্য, এটা আপনারা জানেন কি না জানেন? এবাৰ আভা জনগোষ্ঠী হিচাপে পৰিচয় দিয়ে কোকৰাঝাৰ সমষ্টিত মনোনয়ন দাখিল কৰিলে সাংসদ নবশৰণীয়াই। ইয়াৰ পূৰ্বে দুবাৰকৈ অনুসূচিত জনজাতিৰ পৰিচয় দি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল নবশৰণীয়া। দুয়োবাৰেই কোকৰাঝাৰৰ পৰা সাংসদ হৈছিল নবশৰণীয়া, কিন্তু নবশৰণীয়া অনুসূচিত জনজাতিৰ লোক নহয় বুলি উচ্চ ন্যায়ালয়ে ৰায় দিয়াৰ পিছত এই ৰাভা জনগোষ্ঠীৰ লোক হৈ পৰিল বিতৰ্কিত সাংসদজন। অৱশ্যে এই সন্দৰ্ভত নিৰ্বাচন আয়োগে কি সিদ্ধান্ত লয় সেয়া লক্ষণীয় হ'ব। নবশৰণীয়াৰ নতুন পৰিচয় সন্দৰ্ভত সাংবাদিকক জনালে জ্যেষ্ঠ অধিবক্তা ভাস্কৰ দেৱকোঁৱৰে। আগতে যিবা যি দুটা টাৰ্মত তেওঁ MP হৈছে, সেইটো সুপ্ৰিম কোৰ্টলৈকে ইলেকশ্যন পিটিশ্যন ফাইল কৰিছে, সুপ্ৰিম কোৰ্টে সেইটো ইণ্টাৰফেয়াৰ কৰা নাই। অসম গভৰ্ণমেণ্টে এখন কাষ্ট স্ক্ৰুটিনি কমিটি গঠন কৰি দিছে, আজি পৰ্যন্তও সেই কাষ্ট স্ক্ৰুটিনি কমিটি কোনো ধৰণৰ ৰুলছ প্ৰত্যাহ্বান হোৱা নাই, অথচ সুপ্ৰিম কোৰ্টে তাৰ ৰায়দান কেতিয়াবাই দি থৈ দিছে। সেই গতিকে এইবিলাক এতিয়া আইনী মেৰপাকলৈ আমি সোমাই যাব লাগিব আৰু আমি এইবিলাক প্ৰত্যাহ্বান জনাম। এজন মানুহক যদি তেওঁক যদি আজি ইলেকশ্যন কণ্টেষ্ট কৰাৰ পৰা যদি অবৈধভাৱে তেওঁক যদি মানে তেওঁক নিদিয়ে, তেতিয়াহ'লে সেইটো চেলেঞ্জ কৰিম আমি আদালতত। সেইটো অপশ্যন আমাৰ আগত সদায় খোলা আছে। মানে স্কুটনি হ'ল, স্কুটনিটো আকৌ কাইলৈ আকৌ হিয়াৰিং হ'ব। মানে আৰু কিছুমান কেণ্ডিডেট আছে, সৰু সুৰা ক্লেৰিকেল মিষ্টেক আছে, কিবা হেৰি আছে, এইবিলাকলৈ কাইলৈ হিয়াৰিং হ'ব। গাঁও প্ৰধানৰ ভুলৰ বাবে ভোটদানৰ পৰা বঞ্চিত হ'ল দম্পতি। ভোটাৰ তালিকাৰ পৰা নাম কৰ্তন কৰাৰ ফলত ভোটাধিকাৰ সাব্যস্তৰ পৰা বঞ্চিত হ'ল শিৱসাগৰৰ কালুগাঁৱৰ নাথ গাঁৱৰ নৃপেন নাথ আৰু তেওঁৰ পৰিবাৰ পূৰ্ণিমা নাথ। যোগী জটকীয়া ৰাজহ গাঁৱৰ গাঁও প্ৰধান সুনীত গগৈয়ে ভোটাৰ তালিকাৰ পৰা নাম কৰ্তন কৰাৰ বাবেই ভোট দিবলৈ নাপালে নৃপেন নাথ দম্পতীয়ে। এই অভিযোগ খোদ ভুক্তভোগী নৃপেন নাথৰ। কৰ্মসূত্ৰে যোৰহাটত থকা নৃপেন নাথ আৰু তেওঁৰ পত্নী পূৰ্ণিমা নাথে প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে ভোটদান কৰিবলৈ আহিছিল নাজিৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত নৱজ্যোতি নামদাং উচ্চ মাধ্যমিক বিদ্যালয়লৈ। ভোট দিবলৈ আহি কিং কৰ্তব্য বিমুখ হৈ পৰে নৃপেন নাথ। ইফালে আধাৰ কাৰ্ড নিদিয়াৰ বাবে নাম কৰ্তন কৰা হ'ল বুলি মন্তব্য কৰিছে গাঁও প্ৰধান সুনীত গগৈয়ে। কিন্তু আধাৰ কাৰ্ড নিদিয়াৰ বাবেই গাঁও প্ৰধানে কি অধিকাৰত দুগৰাকী ভোটাৰক ভোটদানৰ অধিকাৰৰ পৰা বঞ্চিত কৰিলে, তাকে লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। জিলাৰ জটকীয়া নাথ গাঁও
মই কর্মসূত্রে যোরহাটত থাকো, মোর পরিবার আমি যোরহাটত থাকো। এটা মানে এনেকা হল, এই ভোট দিয়ার সময় আহি পালো। মই বহুত আগ্রহে ভোটটো দিব কারণে আহিল, কিন্তু ইয়াত আহি দেখিছো যে মোর ভোটত মোর নাম নাই। এই বিষয়ে গাঁওবুড়াক সুধিলো, ভোটর সেন্টারত গিয়ে গাঁওবুড়াকে পাই গাঁওবুড়াকে সুধিল, গাঁওবুড়াই কলে যে তোমার নামটো কাটি দিয়া গেল। মোর নামটো কাটিব কোনো কারণ নাই, মানে তেনে না প্রতিবারে মানে ভোট প্রদান করি আছি প্রতিবারে, তার মানে মোর ভোটর কার্ড আছে, সকলো ডিটেলস আছে, যাওয়ার মানে ভোট দিছো। হ্যাঁ, আর মোর সকলখিনি ইয়াতে আছে, মানে কর্মসূত্রে যাওয়ার আছে। গতি মোর ভোটটো কি কারণে কাটিলে সোধাত তেখেতে কৈছে যে তোমার তুমি বাহিরত থাকা, সেকারণে তোমার ভোটটো কাটি দিয়া। এইটো বিষয়ত মানে নির্বাচন আয়োগ মানে কি কেনেকে কি পর্যায়ত কি হয় এটা মানে বিচার বিচারিছে, কেনেকেনো এটো কথা যাব পারে নাকি, গাঁওবুড়ায় ভোটটো কাটি দিব পারে নাকি। ঘোষণা করা হল 2024 মেট্রিকর ফলাফল, দহটা স্থান বিলুপ্তি ঘটা, এবার শীর্ষ তিন স্থানের নাম প্রকাশ করা হল। পাঁচগী পরীক্ষার্থী লাভ করলে শীর্ষ তিনটা স্থান, প্রথম স্থানত যাটর অনুরাগ দলৈ, প্রজ্ঞা একাডেমি সিনিয়র সেকেন্ডারী ছাত্র অনুরাগ অনুরাগ দলৈ লাভ করেছে 593 নম্বর। দ্বিতীয় স্থানত বিশ্বনাথর ঝর্ণা শইকীয়া, শঙ্করদেব শিশু বিদ্যা নিকেতনের ছাত্রী ঝর্ণা শইকীয়া লাভ করেছে 590 নম্বর। তিনগী পরীক্ষার্থী লাভ করেছে তৃতীয় স্থান, তৃতীয় স্থানত মাজুলীর মানস প্রতিম শইকীয়া, কমলাবাড়ির আইল্যান্ড একাডেমির ছাত্র মানস প্রতিমে লাভ করেছে 587 নম্বর। তৃতীয় স্থান ভবানীপুরের বেদান্ত চৌধুরীর সরুপেটা কহরার স্টেলা মেরিজর ছাত্র বেদান্ত চৌধুরী লাভ করেছে 587 নম্বর। তৃতীয় স্থানত নগাঁও দেবাশ্রী কাশ্যপ, রামানুজন সিনিয়র সেকেন্ডারী ছাত্রী দেবাশ্রী কাশ্যপে লাভ করেছে 588 নম্বর। আজি হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফল ইতিমধ্যে ঘোষণা করা হয়েছে আর স্থানপ্রাপ্ত সকলের নাম ইতিমধ্যে আমি উল্লেখ করেছো যে 2024 মেট্রিকর ফলাফলত দহটা স্থান বিলুপ্তি ঘটা, এবার শীর্ষ তিন স্থানের নাম প্রকাশ করা হয়েছে। পাঁচগী পরীক্ষার্থী লাভ করেছে শীর্ষ তিনটা স্থান, প্রথম স্থানত যাটর অনুরাগ দলৈ, প্রজ্ঞা একাডেমি সিনিয়র সেকেন্ডারী ছাত্র অনুরাগ দলৈ লাভ করেছে 593 নম্বর। দ্বিতীয় স্থানত বিশ্বনাথর ঝর্ণা শইকীয়া, শঙ্করদেব শিশু বিদ্যা নিকেতনের ছাত্রী ঝর্ণা শইকীয়া লাভ করেছে 590 নম্বর। তিনগী পরীক্ষার্থীয়ে তৃতীয় স্থান অধিকার করেছে, মাজুলীর মানস প্রতিম শইকীয়া, কমলাবাড়ির আইল্যান্ড একাডেমির ছাত্র মানস প্রতিম লাভ করেছে 587 নম্বর। তৃতীয় স্থান লাভ করেছে ভবানীপুরের বেদান্ত চৌধুরী হচ্ছে সরুপেটা কহরার স্টেলা মেরিজর ছাত্র, বেদান্ত চৌধুরী লাভ করেছে 587 নম্বর। তৃতীয় স্থানত নগাঁওর দেবাশ্রী কাশ্যপ, রামানুজন সিনিয়র সেকেন্ডারী ছাত্রী দেবাশ্রী লাভ করেছে 587 নম্বর। আর ফলাফল ঘোষণার পিছতে স্থানপ্রাপ্ত সকলের বিদ্যালয়ত এনেদরে আনন্দ উল্লাস, সকলে বিহু নাচি এপাক নাচিলে স্থানপ্রাপ্ত সকলের সঙ্গে কৃতি শিক্ষার্থীক লৈ উৎফুল্লিত হয়ে পড়ছে পিতৃ মাতৃগত বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রী অভিভাবক সকলেও তাত গৈ এনেদরে সকলে ফটো তুলিছে আর নিজের শিক্ষার্থীক লৈ গৌরবান্বিত হয়ে পড়ছে বিদ্যালয়খনের শিক্ষক শিক্ষয়িত্রী। আর ইতিমধ্যে আমি জানাইছো যে হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফল ঘোষণা করা হল, আর প্রথম স্থান লাভ করেছে যাটর অনুরাগ দলৈ, 583 নম্বর লাভ করেছে প্রজ্ঞা একাডেমি সিনিয়র সেকেন্ডারী ছাত্র অনুরাগ দলৈ বিদ্যালয়ও এনেদরে উৎসবমুখর পরিবেশ। দ্বিতীয় স্থান দখল করেছে বিশ্বনাথর ঝর্ণা শইকীয়ায়, লাভ করেছে 590 নম্বর, বিশ্বনাথর শঙ্করদেব শিশু বিদ্যা নিকেতনের ছাত্রী ঝর্ণা শইকীয়া। মানস প্রতিম শইকীয়া লাভ করেছে তৃতীয় স্থান, আইল্যান্ড একাডেমি কমলাবাড়ী মাজুলীর ছাত্র বেদান্ত চৌধুরী তৃতীয় স্থান লাভ করেছে, স্টেলামির স্কুল সরুপেটার ছাত্র বেদান্ত চৌধুরী, নগাঁও রামানুজন সিনিয়র সেকেন্ডারী স্কুলের ছাত্রী দেবাশ্রী
লাভ করেছে তৃতীয় স্থান, পুনর্বার জানাইছো অনুরাগ গগৈ প্রথম স্থান 593 নম্বর লাভ করেছে। মোৰ 12-13 ঘণ্টা ডেইলি পঢ়িছিলোঁ, মানে ব্ৰেক লৈ লৈ পঢ়িছিলোঁ, প্ৰেছাৰ লৈ পঢ়া নাছিলোঁ, মানে ৰিলেক্স ফিল কৰি পঢ়িছিলোঁ, মানে এইটো ষ্টেণ্ড কৰিবই লাগিব বুলি কোনো মনত হেৰি নাছিলে। ঘৰত মা দেউতা বা আৰু ককা আইতা আছে, আৰু খুৰাহঁত আছে, খুৰাহঁত টাউনত আছে। আৰু এনেদৰেই স্থানপ্ৰাপ্তসকলে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে কিমান সময় তেওঁলোকে অধ্যয়ন কৰিছিল আৰু এই ফলাফল ঘোষণাৰ পিছতেই বিশ্বনাথতো এনেদৰে ঝৰ্ণা শইকীয়া স্থান পোৱাৰ পিছতেই তেওঁক এনেদৰে পৰিয়ালৰ লগতে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে এনেদৰে তেওঁক সম্ভাষণ জনাইছে। গোটেই জিলাখনৰ কাৰণে এটা আনন্দৰ দিন যে বিশ্বনাথৰ বিশ্বনাথ চাৰিআলিত যিখন আমাৰ শংকৰদেৱ শিশু নিকেতন, এই স্কুলখনৰ পৰা অসমৰ ভিতৰত যিটো আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ছেকেণ্ড পজিশ্যন পাইছে ঝৰ্ণা শইকীয়া, 590 নম্বৰ তেখেতে লাভ কৰিছে, গোটেই জিলাখনলৈ সুনাম কঢ়িয়াই আনিছে। গতিকে আমি জনপ্ৰতিনিধি হিচাপে আমি তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই তেওঁক কৈছোঁ যে ইয়াতকৈ আৰু ভাল ৰিজাল্ট কৰিব লাগে পৰৱৰ্তী পৰ্যায়ত হায়াৰ ছেকেণ্ডেৰীত বা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পূৰ্ণ পৰীক্ষাত যাতে ভাল ৰিজাল্ট কৰি এই জিলাখনলৈ যে সুনাম কঢ়িয়াই আনে তাৰ বাবে তেখেতক আমি আশীৰ্বাদ কৰিছোঁ আমাৰ তৰফৰ পৰা। আৰু সঁচাকৈ আজি আমি খুব উৎফুল্লিত গোটেই বিশ্বনাথ জিলাখনৰ বিশ্বনাথবাসী ৰাইজ, আৰু লগতে আমি শোণিতপুৰ জিলাকো আমি সামৰিব লাগিব যিহেতু আমি অবিভক্ত আগতে আমি শোণিতপুৰ জিলাতে আছিলোঁ। গতিকে দুয়োখন জিলাৰ আমাৰ যিসকল জনসাধাৰণ জনসাধাৰণ সঁচাকৈ উৎফুল্লিত হৈ আছোঁ আৰু তেখেতৰ যিটো ৰিজাল্ট সেই ৰিজাল্ট লৈ আমি সদায় গৌৰৱান্বিত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জল। এভৰিডে মছালা টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা। ব্রিটেনিয়া নিউট্রিচয়েস।